কথা এটা গম পোৱা, মই যে তোমাৰ অপেক্ষাতেই ৰৈ আছোঁ। এদিন তুমি আহিবা আৰু সকলো আগৰ দৰে হৈ পৰিব। সেই যে পুৰণি স্মৃতিবোৰ, সেইবোৰে যে মোক একদম শান্তিত থাকিবলৈ নিদিয়ে, কিন্তু তথাপিও সেইবোৰ মোৰ অতি প্ৰিয়, অতি আৱেগৰ। তুমি চাগে গম নোপোৱা, সেই যে তেতিয়া মই ক্লাছত একেবাৰে শেষৰ বেঞ্চখনত বহিছিলোঁ। কিয় জানা? কেৱল তোমাক চাই থাকিবলৈ। তোমাৰ কান্দবোৰ, তুমি কোৱা কথাবোৰ একেদৰে চাই থাকি বহুত সুখ পাইছিলোঁ, সান্তনা লভিছিলোঁ। কেতিয়াবা কেতিয়াবা তুমি পিছফালে ঘূৰি দিওঁতে তোমাৰ চকুত হঠাৎ চকু নপৰা নহয়, তেতিয়া যে মোৰ কিমান লাজ লাগিছিল নহয়। মনে মনে আকৌ ভাবিছিলোঁ, তুমি বাৰু গম পাইছা নেকি মই যে তোমাকেই চাই আছোঁ বুলি। লাজ লাগিছিল যদিও কিন্তু কিবা এটা ভাল লাগিছিল। সেই যে তোমাৰ মনত আছে, একদম আগৰ পৰাই মই অভিমানবোৰ কৰি গৈছিলোঁ আৰু তুমি সদায়েই যে ভাঙি গৈছিলা। সেই সময়ত অভিমান কৰিছিলোঁ সঁচা, কিন্তু ঘৰত আহি তুমি অভিমান ভাঙিবলৈ কৰা কামবোৰ মনত পেলাই অকলেই হাঁহিত মতলীয়া হৈছিলোঁ। কিন্তু জানা, এতিয়া আৰু সেই দিনবোৰ নাই। এতিয়া যে তুমি কাষত থাকিও বহুত অচিনাকি। জানা, তোমাৰ মাজত মই এতিয়া নিজকে বিচাৰি নাপাওঁ, তোমাৰ মৰমবোৰো অনুভৱ কৰিব নোৱাৰোঁ। নাজানো এয়া সময়ৰে লীলা নে আন কিবা, নাজানো কি হৈ আছে আৰু কি হ'বলৈ গৈ আছে। মাত্ৰ জানো, তোমাৰ বাবে মোৰ প্ৰেম সদায়েই সঁচা। মই আগতেও কৈছিলোঁ আৰু এতিয়াও কওঁ, কাকো জোৰ কৰি নিজৰ কৰিবও নোৱাৰি আৰু কাকো নিজৰ কৰিবলৈ জোৰ কৰি চেষ্টাও কৰিব নোৱাৰি। কাৰণ কাৰোবাক ভাল পালে সি নিজৰ হ'ব লাগিব বুলি কোনো কথা নাই। কেৱল এটাই জানো, যাক হৃদয়ৰ সকলো দিবলৈ সাজু হৈছিলোঁ, তেওঁ আজীৱন মোৰ প্ৰিয়ই হৈ থাকিব। তুমি কোৱাৰ দৰে আমি শিৱ আৰু পাৰ্বতী এতিয়া হ'ব পৰা নাই। মই কোৱাৰ দৰে ৰাধা আৰু কৃষ্ণহে হ'ব পাৰিছোঁ, যি কেতিয়াও এক হৈও এক হ'ব নোৱাৰিলে। এতিয়া এই ৰাধাই মাত্ৰ অপেক্ষা ৰেখাহে আঁকিব পাৰে কৃষ্ণৰ বাবে। অপেক্ষিত ৰাধাৰ বাবে সেই কৃষ্ণ সদায় প্ৰিয়। অপেক্ষা